Namaskar, Sagatam Janesu, Muineta Vlogalai. Aji man Borokuna Botarot Kolonu Jam, Apnalokok Take Dekham Boli Video Tu Arambho Korisu. Ki Pindhi Jam, Ki Kham Goi, Ki Korim Goi, Goi Mane Jundokha Jagat Jam. To Apnalokok Tare Eta Video Banao Boli Lolu. To Apnaloke Video Tu Skip Nokorake Sampurno Koi Sai Thakibo Moi Prothomote Ulai Lao Goi. Botorotu Sokson Ekdom Etialoke Borokhun Di Ase Gutei Buka. তথাপিতো যাবই লাগিব ওলাই লওঁগৈ তাৰপিছত আপোনালোকক দেখাই আছোঁ সকলো ওলাই মেলি ৰেডি হৈ গ'লোঁ এতিয়া ক'ত যাওঁ আপোনালোকে চাই থাকক ভিডিঅ'টো তাৰ গৈ দেখামগৈ আপোনালোকক ক'ত গৈছোঁ কি কৰিব গৈছোঁ তো ভিডিঅ'টো চাই থাকক স্কিপ নকৰাকৈ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন আজি চাদৰ মেখেলা পিন্ধি ভিডিঅ' বনাইছোঁ তো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব ফাইনেলি আমি আহি পালোঁ বিয়া ঘৰলৈ আহিছোঁ আমি ভণ্টি এজনী বিয়া ওচৰতে তালৈ আহিছোঁ ইমান নেৰানেপৰা বৰষুণত সেইপিনে আমডালি গাঁঠি থকা হৈছে সেইপিনে পানী তুলিব যাওঁ আমি অলপ পিছতে আপোনালোকে চাই থাকিব ভিডিঅ'টো পানী তুলিবলৈ আমি ওলাইছোঁ ৰেডি সেয়া লোৱা হৈছে পানী তুলিবলৈ মানুহ আহিবলৈ ষ্টাৰ্ট কৰিছে এজন দুজনকে এই আমাৰ সুন্দৰীহঁত এয়া পানী তুলিবলৈ ওলাইছোঁ আমি ৰাস্তা চক কিমান বোকা ক'ত তুলিব যাওঁ চাই থাকিব আপোনালোকে কেনেকৈনো পানী তোলে ৰাস্তা চকচোন কেনেকুৱা গেলা বৰষুণ এতিয়া অকণমান বৰষুণ নাই দিয়া হৰি মূৰ তাতে কলচিল উলিবলৈ যাওঁ নেজানো দেই পানী তুলিবলৈ আমাৰ বাইদেৱে বৰ ধুনীয়াকৈ জানে পানী তুলিবলৈ কি বুলি কয় আমি নেজানো আমি এডোখৰ জানো ছোৱালীসকল আহিছে বোৱাৰীসকল আহিছে পানী তুলিবলৈ ৰামচন্দ্ৰ ঐ নাচি নাচি যা আকৌ তহঁতি অকণমান নাচ নাচ এই আমাৰ বা নাচি দে তহঁতি কোনোবা এজনীয়া পা কাটি পেলাই পানী কাটি আহি গ'লোঁ আমাৰ অসমীয়া সমাজত শান্তি বিয়াৰ নিয়ম নীতিবোৰ আপোনালোকক সম্পূৰ্ণকৈ দেখাম ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব আপোনালোকে গা ধুৱাবলৈ কইনাক উলিয়াই অনা হৈছে কামুলি পিয়াত বহাই দয়ন দিব গাখীৰে সন্ধিয়া হোৱাৰ পিছত বেই তলত গা ধুৱাবলৈ লৈ অনা হৈছিলে দুলনীধতি আৰু পানী চিতনীয়ে পানী ছিটিয়াই পিছপিনৰ পৰা আৰু দুলনীধতিয়ে আগত গৈ কইনা আগত গৈ চাউল ছিটিয়াই তিনিপাক ঘূৰাই কিনে গা ধুৱাইছিলে মাহ হালধি দি গা ধোৱাৰ পিছত
সহজতি হয়েছিল সহজতি মানে কাপোৰ চাপো পিন্ধাই মেলি সূৰ্য সেৱা কৰা হৈছিল সূৰ্য সেৱা কৰাৰ পিছত এইটো আমাৰ অসমীয়া সমাজৰ যিহেতু নিয়ম সূৰ্য সেৱা কৰাৰ পিছত এয়া মঠ চাউল দিব লৈছোঁ আমি বেৰিটো চাৰিওপিনে ডেক জীয়ৰী আৰু বোৱাৰী গোট খাই লৈছোঁ আপোনালোকে দেখিছে এয়া মঠ চাউল দিয়া হৈছে লি হৈ গ'ল এবাৰ মই দাঙি কিনে বেৰিটো তিনিপাক ঘূৰাম ঘূৰাই কিনে বেৰিটো ভিতৰ পিনে সোমাই তামোল ইপিয়াখন পেলাই কিনে ঠেলি কিনে পেলাই ভাতলত বহাবলৈ লৈ যাম আপোনালোকে দেখি আছে চাই থাকক নি কিনে বহালোগৈ ৰভাতলত ৰভা মোৰ লগৰ এজনীয়ে খোপা বান্ধি দিছিলে মই মুখত ক্ৰীম চিম লগাই দিছিলোঁ চাই থাকক ভিডিঅ'টো কি কি কৰি আছোঁ আপোনালোকে জয়নাম লে আছে শৰাই জুৰিছে আইতাসকলক এটা আমাৰ নিয়ম শান্তি বিয়াবিলাকত সৰু ল'ৰাবোৰ দাঙি কিনে তিনিপাক ঘূৰোৱা হয় দাঙিব নোৱাৰিলে এনেকৈ হাতেই ঘূৰাই দিয়ে বাৰু ধৰি কিনে এতিয়া যিহেতু দাঙিব পাৰিছে তাই সেইকাৰণে ঘূৰাই দিছে দাঙি কিনে চুমা দুখন গালত দুটা চুমা খাই কিনে এটা আখৈ আৰু পিঠাৰ সৈতে হেনোৱা এটা লাডু দিয়া হয় লাডুটো মই দিছোঁ সিহঁতক পোৱালিকেইটাক আৰু লাডুটো পেলাই দিয়া হয় মই সেইটোৱেই নিয়ম কৰাই আছিলোঁ কইনাজনীক আপোনালোকে চাই থাকক
খাই লওঁ তাৰপিছত দেখাইছোঁ পিছৰখিনি ভিডিঅ'টো চাই থাকিব বহুত ডাঙৰ বৰষুণ দি আছে একদম মানে মোবাইলটো নিনিলোঁ চাৰ্জো নাছিলে ডেকাজীৰ খোজ খোৱা আপোনালোকক দেখাব নোৱাৰিলোঁ কেনেকৈনো খায় কোনেনো বনায় আমিনো কেনেকৈ বনাই খালোঁ সেইবোৰ দেখাবলৈ আপোনালোকক নহ'ল মাফ কৰি দিব সেইবাবে আহি গ'লোঁ ইমান বৰষুণ দিছে যিহেতু বহুত ডাঙৰ বৰষুণ দিছে দিনৰ পৰা দিয়ে আছে মাজতে অলপ এৰিছিলে এতিয়া আকৌ ডাঙৰকৈ দিছে সেইবাবে দেখাব নোৱাৰিলোঁ আপোনালোকক মাফ কৰি দিব তো ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আপোনালোকে ভিডিঅ'কেইটা চাই ভালেই পাইছে বাৰু মই কমেণ্টবোৰ পাইছোঁ ভাল ভাল লাগিছে কমেণ্টবিলাক পঢ়ি কিনে ছাবস্ক্ৰাইবো কৰি দিব আপোনালোকে কাষতে থকা বেল আইকনটো দবাই দিব যাতে মোৰ দিবলগীয়া ভিডিঅ'বোৰ আগতীয়াকৈ ন'টিফিকেশ্যন পায় আপোনালোকে তো কাষতে থকা বেল আইকনটো দবাই দিব তো আজিলৈ ইমানতে সমাপ্ত কৰিছোঁ অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই শুভৰাত্ৰি বৰষুণ দিছে যিহেতু শুভৰাত্ৰি ভালকৈ থাকিব ভালকৈ শুব ডাৱৰীয়া বতৰত একদম হোৱাই বতৰ আৰু যিহেতু ইমান বৰষুণ দি আছে তো বাই বাই শুভৰাত্ৰি